বটদোৱাৰ শান্তিজান বজাৰৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা। টেম্পো আৰু ৱেগেনৰ মুখামুখি সংঘৰ্ষত শিশু মহিলাসহ আঠজন গুৰুতৰভাৱে আহত হৈছে। ঘটনাৰ বিৱৰণী মতে নগাঁৱৰ পৰা বটদ্ৰৰ দিশে তীব্ৰ গতিৰে আহি থকা AS02CC8495 নম্বৰৰ এখন যাত্ৰীবাহী টেম্পোৱে নগাঁও দিশে গৈ থকা AS02N8429 নম্বৰৰ ৱেগেনাৰ বাহনৰ লগত মুখামুখি সংঘৰ্ষ হয়। এখন ৱেগনাৰখন আপোনাৰ নগাঁৱৰ পৰা আহি আছিলে আৰু টেম্পোখন নগাঁৱৰ পৰা আহি আছিলে, এখন ধিমা পৰা আহি আছিলে ৱেগনাৰখন। আহোঁতে মানে এওঁ ইণ্ডিকেটৰ মাৰিয়ে তেল ডিপুত সোমাব লৈছে, তেনেকুৱাতে মোৰ তেল ডিপুত সোমাব লৈছোঁ। সেই টেম্পোখন নগাঁৱৰ পৰা পুৰা স্পীডত আহি আছে, আহি পেলাই এইখনৰ ছাইডত লগাই পুৰা পাল্টি হৈ গ'ল। মই টেম্পোখন পাল্টি হৈছে, সম্পূৰ্ণটো টেম্পোখনৰ গাতে, কাৰণ টেম্পোখন সিফালৰ পৰা আহি পুৰা পিকআপত আহিছে আৰু এইখনৰ এইটো ছাইডে মাৰিছে। এইখন ইণ্ডিকেটৰ মাৰিয়ে আছে তেল ডিপুত সোমাব, শ্ল'লি আহি আছে এইখন সোমাবৰ কাৰণে। ছজনৰ টেম্পো জখম হৈছে, এজনৰ ভৰি ভাঙি গৈছে, তিনিটুকুমান হৈছে আৰু মানে একোৱে কৰিব পৰা নাই ভৰিটো, আৰু এজনৰ মাথা ফাটিছে, হাত ভাঙিছে। টেম্পোত থকা পেচেণ্টৰ টেম্পো থকা পেচেণ্টৰ ইয়াৰ নাই, একো হোৱা নাই এওঁলোকৰ। দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছত স্থানীয় লোকৰ তৎপৰতাত আহতসকলক বটদ্ৰৱা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ লৈ যোৱা হয়, যদিও চিকিৎসাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰে। ঘটনাস্থলীত বটদ্ৰৱা আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে। ব্যুৰ' ৰিপৰ্ট, PI News।